हेलो स्टूडेंट्स, वेलकम टू ए न्यू वीडियो। आज आम फोटोसिंथेसिस फोर्थ क्लास भरी दिल। आम इतना लाहे लाहे अलग अलग टाफ बस्तुख पढ़ गई आसो। तो आज क्लास तो जो हम सी क्लास तो अलग सके तुम लोग टाफ हम कि तुम लोग मोक फुल एटेंशन दिया मैं तुम लोग क्लियर कर पार तुम लोग अलगो दिगदार ना लगे। तो आज आम जो प्रसेस पढ़ गई आसोटे हल फोटोसिंथेसिस प्रसेस। आज आम फर्स्ट स्टेज तो कमप्लीट कर जिमान पार। तो फोटोसिंथेसिस आम कैसा फोटोसिंथेसिस दूटा स्टेप आसे एटा हल लाइट रिएक्शन एटा हल डार्क रिएक्शन है ने? इतिया कोट है आमी गम पाइसिलु कोट है नु क्लोरोप्लास्ट है। क्लोरोप्लास्टर ग्रेनाइट है आरो स्ट्रोमाट है। आज आम एटा ओवरव्यू ओवरऑल पिक्चर लबले चेष्टा करिम जे रिएक्शन बिलाक कोट होय आसे केने के होय आसे एटा ओवरव्यू जेते तोमालकर हुरु हुरु जदि किबा खुटि नाटि आसे हेतु क्लियर होय जाक आमी भालके बुझिबले चेष्टा करू। तो प्लांट एटा आमी लीफ एटा आकि लम प्रथम आमी कोटनो एटिया प्रसेस बिलाक पढ़िबले गई आसो हेतु बुझिबले सवा मैं तुम लोग ओवरव्यू दिब बिचारिछो। एटो एटा लीफ प्लांटर प्लांटर लीफत बेलेग बेलेग सेल थाके बेलेग बेलेग सेलेरे प्लांट बिलाक गठित। जदि लीफत मिलि सवा लीफत एटा धरणर सेलेरे गठित हय नाम तो कि मेसोफिल सेल लीफत मेसोफिल सेल। तो एटा मैं खाली मेसोफिल सेल आकिछो एटो होल मेसोफिल सेल गम पालने मेसोफिल सेल इमान डांगके आकिछो एटाय ना थाके एनोका एब्लाक सेल प्रत्येक सेल एनेके बनि बेलेग बेलेग सेल दि बनिछे गुटे लीफ तो। किन्तु मैं एटा सेल तोमालोक डांगर के देखाइछो कारण इयात कि होय आछे हेतु बस्तु बुझिबले चेष्टा करिछो। एटा सेलत बुझिले एनेका हजार हजार सेल लीफत थाके आरो गुटे लीफर सेल ब्लाकते एकेटा प्रसेसे होय आछे गम पालाने। एतिया सो एई मेसोफिल सेलत कि आछे मय कइछो मेसोफिल सेलत क्लोरोप्लास्ट बुली एटा स्ट्राक्चर आछे। तो मेसोफिल सेलत धरिल एतु एटा क्लोरोप्लास्ट मय डांगर के आकिछो क्लोरोप्लास्ट तो अकल मेसोफिल सेलत क्लोरोप्लास्ट अर्गेनली तो थाकिबो बुली कथा आछे नेकि। मेसोफिल सेलत बेलेग बेलेगो बस्तु आछे जेने कि इयात माइटोकन्ड्रियाओ आछे साइडत इयात निउक्लियास थाकिबो पारे। मय खाली क्लोरोप्लास्ट डांगरके देखुवा बुली बुझाइछो किय कारण तोमालोकर जते बस्तुखिनि क्लियर होक हैने निउक्लियास थाकिबो पारे बेलेग बेलेग बस्तु थाकिबो बेलेग बेलेग अर्गेनली थाके तारे भितरत क्लोरोप्लास्ट तो एटा अर्गेनली एटो होल क्लोरोप्लास्ट एटो होल लीफ एटो होल मेसोफिल सेल बुझी पाला। इतना ये क्लोरोप्लास्टर भर मैं कैसी कि थके थाइलाकॉइड थके एनेकुआ थाइलाकॉइड अकले नाथाके एनेके स्टक लगे लगे थके ये हल थाइलाकॉइड ये गोटेकटा मिली ग्रेना हल एनेकुआ ग्रेना बहुत थाकिबो ग्रेनाबिलाक एनेके एटा लगत एटा आन तो लग लागि थाकिबो। एतिया सूर्य रश्मि जेतिया पड़े सूर्य रश्मि जेतिया पड़िबो आमार एई थाइलाकॉइड मेम्ब्रेनत थका जोनबिलाक क्लोरोफिल पिगमेंट बिलाक कत लागि आसिले एबिलाकत लागि आसिले नै केनेके तोमालोके कालार तो धरिबो पारिसा नै मैं बुझि पोने रबा मैं बकाके देखो इयात क्लोरोफिल थाइलाकॉइड मेम्ब्रेनत एबिलाक पिगमेंट क्लोरोफिल ए क्लोरोफिल बि जेन्डोफिल केरोटिनॉइड कत थाके एबिलाक थाइलाकॉइड मेम्ब्रेनत थाके एनेके लागि आसे एई मेम्ब्रेनत ए लाइट तो कैप्चार करिबो आरो कैप्चार करि पेलाय एहेते कि बनाबो लाइट रिएक्शनत जोनटो आमार लाइट रिएक्शनर कथा पाति आसु लाइट रिएक्शनत एहेते बनाबो एटीपी आरो एनएडीपी आरो ए बस्तुखिनि एटीपी एनएडीपी बनाय कोले पठिया दिबो स्ट्रोमाट एरि दिबो एहेते होने स्ट्रोमाट कि होबो ए एटीपी आरो एनएडीपीएस यूज करिबो डार्क रिएक्शनत इयात होबो डार्क रिएक्शन आरो डार्क रिएक्शनत यूज कर पे हेटे बनब ग्लुकोज है फाइनली आम ग्लुकोज पाल और ये ग्लुकोज खी कि हम लाक इला पे प्लांटर बेलेग बेलेग जेगाले ट्रांसपोर्ट हो लिफ्टे निजर कामों यूज कर गम पाला।
এইটো হল তোমালোকৰ এটা অভাৰভিউ। এতিয়া লাইট ৰিয়েকচনটো ক'ত হৈ আছে চোৱা, থাইলাকয়েড মেমব্ৰেইনত হৈ আছে। এতিয়া আমি থাইলাকয়েড মেমব্ৰেইনত চাই লওঁ কেনেকৈনো হৈ আছে। যদি মই থাইলাকয়েড এটা আঁকো, এইটো হ'ল থাইলাকয়েড, আমি এটা কয়েনত ওলাই আনিছোঁ থাইলাকয়েড। থাইলাকয়েডত কি থাকিব, থাইলাকয়েডত ডাবল মেমব্ৰেইন। মই কৈছোঁ প্ৰত্যেক অৰ্গেনলিৰ মেমব্ৰেইনবিলাক কি হয়, মেক্সিমাম মেমব্ৰেইনে ডাবল লেয়াৰ্ড মেমব্ৰেইন হয়নে। তো এইটো মেমব্ৰেইন। এই যে ফটোসিনথেটিক পিগমেণ্টবিলাক আছে, এই পিগমেণ্টবিলাক লাইট হাৰ্ভেষ্টিং কমপ্লেক্সত থোপ খাই খাই লাগি থাকে। সিহঁতৰ এৰেঞ্জমেণ্টবিলাক এনেকৈ, য'তে ত'তে তো ক্লৰফিল পিগমেণ্টবিলাক বা ফটোসিনথেটিক পিগমেণ্টবিলাক সিঁচৰিত হৈ নাথাকে ন, এনেকৈ সিঁচৰিত হৈ নাথাকে। সিহঁতে কি হয়, এটা ডিস্ক্ৰিট এৰেঞ্জমেণ্টত থাকে, এটা এৰেঞ্জমেণ্ট হৈ থাকে সিহঁতে। ধৰি লওক এইটো এটা এৰেঞ্জমেণ্ট, ইয়াত গোটেইখিনি ক্লৰফিল বেলেগ বেলেগ পিগমেণ্টছবিলাক লৈ ৰখি আছে, ইয়াতো এটা এৰেঞ্জমেণ্ট আছে, তেনেকুৱা থাইলাকয়েড মেমব্ৰেইনত বেলেগ বেলেগ এৰেঞ্জমেণ্ট। তো এই এৰেঞ্জমেণ্টবিলাকক আমি কি বুলি কওঁ, লাইট হাৰ্ভেষ্টিং কমপ্লেক্স বুলি কওঁ, লাইট হাৰ্ভেষ্টিং কমপ্লেক্স বা LHC, লাইট হাৰ্ভেষ্টিং কমপ্লেক্স। তো এনেকুৱা আমাৰ মেইনলি দুটা লাইট হাৰ্ভেষ্টিং কমপ্লেক্স পোৱা যায়। তো আমি লাইট হাৰ্ভেষ্টিং কমপ্লেক্স এটা চাই লওঁ যে এই পিগমেণ্টছবিলাক যে পাইছোঁ আমি, সেই পিগমেণ্টছবিলাক কেনেকৈনো লাইট হাৰ্ভেষ্টিং কমপ্লেক্স এটাত এৰেঞ্জ হৈ থাকে সেইটো বুজিছোঁ। তো এটা লাইট হাৰ্ভেষ্টিং কমপ্লেক্স উলিয়াই আনো আমি, ধৰি লওক এইটো এটা লাইট হাৰ্ভেষ্টিং কমপ্লেক্স সেইটো। তো লাইট হাৰ্ভেষ্টিং কমপ্লেক্সটো কেনেকুৱা, কেনেকৈ এৰেঞ্জ হৈ থাকে চাচোন। এইটো এটা আমি লাইট হাৰ্ভেষ্টিং কমপ্লেক্স আছোঁ, LHC। এই লাইট হাৰ্ভেষ্টিং কমপ্লেক্সত এই চাইডে চাইডে যে দুটা দেখিছা, এইকেইটা হ'ল এণ্টিনা পিগমেণ্টছ। ইয়াত এণ্টিনা পিগমেণ্টছ বুলি কিয় কোৱা হয়, এণ্টিনা পিগমেণ্টছ কিয় কোৱা হয়, কাৰণ এণ্টিনা নিচিনাকৈ যেনেকৈ আমি টিভি ছিগনেল ধৰিবলৈ এণ্টিনা ঘূৰাই ঘূৰাই থাকোঁ নাই, এণ্টিনা ছিগনেল ধৰা নিচিনাকৈ এইকেইটাই মেক্সিমাম লাইট এনাৰ্জিটোক ট্ৰেপ কৰে। ধৰি লওক ইয়াত সূৰ্য ৰশ্মি পৰি আছে, পৰিব সূৰ্য ৰশ্মি, সূৰ্য ৰশ্মি মেক্সিমাম এহেঁতেও ধৰিব। ইয়াত কি কি মলিকুল আছে এতিয়া চাওঁ আমি, ইয়াত আছে তোমাৰ ক্লৰোফিল বি, কেৰটিনয়ড আৰু জেন্থ'ফিল, ইয়াত ক্লৰোফিল এটো নাই। ক্লৰোফিল এটো ক'ত থাকে, চেণ্টাৰত, এই চেণ্টাৰত তোমালোকে ক্লৰোফিল এ মলিকুলটো পাবা। আৰু এই চেণ্টাৰত যিহেতু আছে, এইটোক আমি কওঁ ৰিয়েকশ্যন চেণ্টাৰ বুলি। তো ৰিয়েকশ্যন চেণ্টাৰত এটা ক্লৰোফিল এ মলিকুল থাকে, বাকীবিলাক পিগমেণ্ট যেনেকৈ ক্লৰোফিল বি, কেৰটিনয়ড, জেন্থ'ফিল, সিহঁতে লাইট হাৰ্ভেষ্টিং কমপ্লেক্সৰ চাইডে চাইডে থাকে, য'ত নেকি যাক নেকি এণ্টিনা পিগমেণ্টছ হিচাপে আমি কওঁ। চ' সিহঁতে এণ্টিনা পিগমেণ্টছ বুলি কোৱা হৈছে কাৰণ এণ্টিনাবিলাকে মেইনলি লাইট কেপচাৰ কৰাত হেল্প কৰে। তো ইয়াত আছে ক্লৰোফিল বি, কেৰটিনয়ড আৰু জেন্থ'ফিল। এতিয়া এইবিলাক আচলতে কি, এইবিলাক পিগমেণ্টছহে হয় নহয়, বেলেগ বেলেগ পিগমেণ্টছ। সেইটো মই দেখুৱাই আছোঁ ৰ'বা তোমালোকক, এইখিনি আমি মুচি দিওঁ। এতিয়া গম পালা ক'ত কি কি আছে, ধৰি লোৱা এই ক্লৰোফিল, ইয়াত ধৰি লোৱা এইটো ক্লৰোফিল এ মলিকুল, তাৰপিছত ক্লৰোফিল বি মলিকুল, এইটো হ'ল কেৰটিনয়ড, তাৰপিছত এইটো হ'ল, এইবিলাক হ'ল জেন্থ'ফিল মলিকুল। তেনেকৈ ইয়াতো আছে জেন্থ'ফিল মলিকুলবিলাক আছে। মই কালাৰ অপশ্যনছ মোৰ বেছি নাই, সেইকাৰণে মই তোমালোকক বেলেগ বেলেগ কালাৰ দি দেখুৱাব নোৱাৰোঁ, বাট তোমালোকে বুজি লোৱা। ধৰি লোৱা এয়া ক্লৰোফিল বি, আৰু মাজত কোন আছে, ৰিয়েকশ্যন চেণ্টাৰত আছে তোমাৰ ক্লৰোফিল এ, এৰ এটা মলিকুল। এতিয়া কি হ'ব চোৱা, এই ইয়াৰ পৰা যে সূৰ্য ৰশ্মিখিনি পৰিব, ইয়াৰ পৰা সূৰ্য ৰশ্মি পৰি আছেনে, তো লাইট হাৰ্ভেষ্টিং কমপ্লেক্সত কি হ'ব, এইবিলাকে ট্ৰেপ কৰিব সূৰ্য ৰশ্মিটো। সূৰ্য ৰশ্মি ট্ৰেপ কৰি পৰাই এটা মলিকুলে আনটো মলিকুলত দিব, ইটো মলিকুলে সিটো মলিকুলক দিব, সিটো মলিকুলে সিটো মলিকুল দিব। ফাইনেলি এই লাইট এনাৰ্জিবিলাক এটা মলিকুলৰ পৰা আনটো মলিকুলৈ গৈ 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 ফাইনেলি যায়গৈ ক্লৰোফিল এ মলিকুলটোলৈ। গম পাইছানে, এনাৰ্জিখিনি চোৱা, আমাৰ কি হয় একচুৱেলি, তোমালোকে যদি কেমেষ্ট্ৰি পঢ়িছা ভালকৈ, যেতিয়া এটা মলিকুল থাকে, এইটো মলিকুলৰ, মলিকুল বা এটমৰ কথা পাতোঁ আমি, এটা এটম, এটমৰ এইটো নিউক্লিয়াছ এটা থাকিব, আৰু নিউক্লিয়াছৰ এইবিলাক ছাইডত কি কি থাকিব, এইবিলাক, এইবিলাক কি, অৰবিটেল হয়নে। এই অৰবিটেলৰ পৰা কি হ'ব, এটা ইলেক্ট্ৰন আন যেতিয়া এনাৰ্জি পৰে,
সি এক্সাইট হৈ পেলাই হায়াৰ ইলেক্ট্ৰন ষ্টেটলৈ গুচি যায়। তাৰপিছত সেই হায়াৰ ইলেক্ট্ৰন ষ্টেটৰ পৰা আকৌ ইলেক্ট্ৰনটো তললৈ নামি আহে, আৰু নামি আহোঁতে কি হয়, ই কিছুমান এনাৰ্জি ৰিলিজ কৰে, হয় নহয়, ৰিলিজ কৰে। তো ইয়াতো তেনেকৈ সূৰ্যৰ ৰশ্মি পায়, এটা মলিকুল এক্সাইট হৈছে, এক্সাইট হৈ পেলাই সেই ইলেক্ট্ৰনটো যেতিয়া এক্সাইট হৈছে, এক্সাইট হোৱাৰ পিছত আকৌ যেতিয়া গ্ৰাউণ্ড ষ্টেটলৈ ইলেক্ট্ৰন হয়, সি এনাৰ্জিখিনি লছ কৰে, এনাৰ্জিটো লছ কৰে কেনেকৈ, বেলেগ এটা ইলেক্ট্ৰনে পাছ কৰি দিয়ে, বেলেগ এটা ইলেক্ট্ৰনলৈ, মলিকুললৈ পাছ কৰি। তাৰপিছত আকৌ সি এক্সাইট হয়, তেনেকৈ এনাৰ্জিখিনি পাছ হৈ ক'লৈ যায়গৈ, ফাইনেলি ৰিয়েকশ্যন চেণ্টাৰত যোনটো আমাৰ ক্লৰফিল এ মলিকুল আছে সেইটোলৈ যায়গৈ। তো গম পালানে, এইকেইটা হ'ল লাইট হাৰ্ভেষ্টিং কমপ্লেক্সৰ কাম, যে এহেঁতে এনাৰ্জি ধৰিব আৰু ফাইনেলি এনাৰ্জিখিনি ক'লৈ পাছ কৰি দিব, ক্লৰফিল এ মলিকুললৈ, যোনটো ৰিয়েকশ্যন চেণ্টাৰত মলিকুল আছে সেই ৰিয়েকশ্যন চেণ্টাৰৰ মলিকুলটোলৈ পাছ কৰি দিয়ে, লাইট হাৰ্ভেষ্টিং কমপ্লেক্সৰ এয়াই কাম। আৰু এইবিলাক হ'ল লাইট হাৰ্ভেষ্টিং কমপ্লেক্স, এনেকুৱাই লাইট হাৰ্ভেষ্টিং কমপ্লেক্সবিলাক ইয়াত তোমালোকৰ এডিঞ্চ হৈ থাকে, ক'ত, থাইলাকয়েড মেমব্ৰেইনত। এতিয়া আমি এনেকুৱা দুটা ধৰণৰ লাইট হাৰ্ভেষ্টিং কমপ্লেক্স পাওঁ, চোৱা আমি যদি চাওঁ ভালকৈ, তেতিয়া দুটা লাইট হাৰ্ভেষ্টিং কমপ্লেক্স এতিয়ালৈকে ডিস্কভাৰ হৈছে, কি কি, পিগমেণ্ট ছিষ্টেম টু আৰু পিগমেণ্ট ছিষ্টেম ওৱান। আমি জানি লওঁ কিনো পিগমেণ্ট ছিষ্টেম টু, পিগমেণ্ট ছিষ্টেম ওৱান, ধৰি লওক এইটো এটা লাইট হাৰ্ভেষ্টিং কমপ্লেক্স আৰু এইটো এটা লাইট হাৰ্ভেষ্টিং কমপ্লেক্স। যোনটো পিগমেণ্ট ছিষ্টেম টু বা ফটো ছিষ্টেম টু, একে বস্তু, ফটো ছিষ্টেম টু, এই ফটো ছিষ্টেম টু বা পিগমেণ্ট ছিষ্টেম টুত যোনটো লাইট হাৰ্ভেষ্টিং কমপ্লেক্স আছে, তাৰে যোনটো ক্লৰফিল মলিকুল চেণ্টাৰত আছেনে এটা, ইয়াতো ক্লৰফিল এ মলিকুল এটা আছে চেণ্টাৰত, ইয়াতো এটা ক্লৰফিল এ মলিকুল চেণ্টাৰত আছে, কিন্তু ইয়াৰ যোনটো ক্লৰফিল এ মলিকুল আছে, সি তাৰ এক্সাইটেড ষ্টেটটো কিমান, তাক কিমান ৱেভলেংথ থাকিব, পি 680 লাগিব, কিন্তু ইয়াত যোনটো পিগমেণ্ট ছিষ্টেম ওৱানত তোমাৰ ক্লৰফিল এ মলিকুল আছে, এইটো পিগমেণ্ট ছিষ্টেম ওৱান বা ফটো ছিষ্টেম ওৱান, ইয়াত যোনটো ক্লৰফিল এ মলিকুল আছে, পি 700 যোনটো লাইটৰ ৱেভলেংথ, সেইটোতহে ই এক্সাইটেড হয়। কথাটো বুজি পাইছানে তোমালোকে, চোৱা লাইট হাৰ্ভেষ্টিং কমপ্লেক্স দুটা টাইপৰ থাকিব পাৰে, পিগমেণ্ট ছিষ্টেম টু আৰু পিগমেণ্ট ছিষ্টেম ওৱান, হয়নে? পিগমেণ্ট ছিষ্টেম টুতো ক্লৰফিল এ মলিকুল থাকে, পিগমেণ্ট ছিষ্টেম ওৱানতো ক্লৰফিল এ মলিকুল থাকে ৰিয়েকশ্যন চেণ্টাৰত, কিন্তু পিগমেণ্ট ছিষ্টেম টুত যোনটো ক্লৰফিল এ মলিকুল আছে, সি এক্সাইট হয় পি 680 ৱেভলেংথৰ লাইটত, আৰু পি 700 পিগমেণ্ট ছিষ্টেম ওৱানত যোনটো ক্লৰফিল এ মলিকুল আছে, সেই ক্লৰফিল এ মলিকুলটো এক্সাইট হয় পি 700ত। এক্সাইট হয় মানে কি, সি ইলেক্ট্ৰন এৰে কিহত, পি 700 ৱেভলেংথত। এতিয়া চোৱা, ইয়াত চোৱা, যদি তোমালোকে ভালকৈ মন কৰা, ইয়াতো ক্লৰফিল বি জেণ্ডোফিল কেৰোটিনাইজ আছে, ইয়াতো ক্লৰফিল এ ক্লৰফিল বি কেৰোটিনাইজ জেণ্ডোফিল আছে, তেনেকৈ ইয়াতো আছে, হয়নে? এতিয়া সূৰ্যৰ ৰশ্মিটো দুইপিনে পৰি আছে, ইয়াতো পৰি আছে, ইয়াতো পৰি আছে। এতিয়া পিগমেণ্ট ছিষ্টেম ওৱান আৰু পিগমেণ্ট ছিষ্টেম টুৰ পাৰ্থক্যটো চোৱা, ইয়াত যোনবিলাক এনাৰ্জি পৰি আছে ফাইনেলি ই ইয়াক দিব, আৰু ইয়াত যোনটো এনাৰ্জি পৰিব ক্লৰফিল এ মলিকুল, সি কিহত এক্সাইটেড হ'ব, কিমান ৱেভলেংথ লাগিব তাক, পি 680। এহেঁতে সূৰ্যৰ ৰশ্মি ধৰিছে, এহেঁতে গোটেইখিনি সূৰ্যৰ ৰশ্মি ফাইনেলি ইয়াক দিব, ক্লৰফিল এ মলিকুলটোকে দিব, কিন্তু ইয়াৰ যোনটো মেইন ৰিয়েকশ্যন চেণ্টাৰৰ যোনটো ক্লৰফিল এ মলিকুল, তাক এক্সাইট হ'বলৈ সূৰ্যৰ ৰশ্মি কোনটো ট্ৰেপ কৰিব মেইনলি, পি 700। মনত ৰাখিবলৈ তোমালোকে কেনেকৈ মনত ৰাখিবা, কোনটো পি এছ ওৱানত, যাৰ পি এছ ওৱান মানে কি, পজিশ্যন ওৱান, তাৰ মাৰ্কছ বেছি হ'বনে, তো পি 700 তাৰ মাৰ্কছ বেছি। পি এছ টু, সি ছেকেণ্ড পজিশ্যন পাইছে, তাৰ মাৰ্ক অলপ কম, তো যিহেতু তাৰ মাৰ্ক কম, তাৰ কিমান পাইছে, আহিছে পি 680। তেনেকৈ তোমালোকে মনত ৰাখিবা কোনটো ৱেভলেংথ, কোনটো ফটো ছিষ্টেমৰ লগত জড়িত, সেইটো তোমালোকৰ এম চি কিউ সুধিব পাৰে। এতিয়া আমি লাইট হাৰ্ভেষ্টিঙৰ কমপ্লেক্সৰ কথা ডিটেইলছত পঢ়িলোঁ, এতিয়া আমি নেক্সট ক্লাছত জানিম যে এই লাইট হাৰ্ভেষ্টিং কমপ্লেক্সবিলাক যে এৰেঞ্জ হৈ আছে, এই লাইট হাৰ্ভেষ্টিং কমপ্লেক্সবিলাক যে ক'ত এৰেঞ্জ হৈ আছে, এইটো থাইলাকয়েড মেমব্ৰেইন, থাইলাকয়েড মেমব্ৰেইনত এই ধৰি লোৱা পিগমেণ্ট ছিষ্টেম টুটো আৰু পিগমেণ্ট ছিষ্টেম ওৱানটো এৰেঞ্জ হৈ থাকে, ক'ত, থাইলাকয়েড মেমব্ৰেইনত এৰেঞ্জ হৈ আছে। তো এহেঁতবিলাক এনেকৈ এৰেঞ্জ হৈ থাকে, ইয়াত
এইটো পিগমেন্ট সিস্টেম টু আৰু এইটো পিগমেন্ট সিস্টেম ওয়ান তোমালোকে মনত ৰাখিবা সদায় পিগমেন্ট সিস্টেম টু টো প্ৰথমতে থাকে আৰু পিগমেন্ট সিস্টেম ওয়ান টো পিছত থাকে এইটো ডিসকভারির ওপৰত নিৰ্ভৰশীল মানে প্ৰথমতে পিগমেন্ট সিস্টেম টু টো ডিসকভার হৈছিলে তাৰপিছত পিগমেন্ট সিস্টেম ওয়ান ডিসকভার হৈছিলে সেইকাৰণে তো তেনেকৈ নামাকৰণটো কৰা হৈছিলে সো এতিয়া আমি আজি ক্লাছত ইমানতে এন কৰোঁ বেছি দীঘল নকৰোঁ আমি নেক্সট ক্লাছত চাইক্লিক আৰু নন চাইক্লিক পাথৱেৰ কথা পঢ়িম আৰু লাইট ৰিয়েকশ্যনৰ কথা মেইনলি পঢ়িম এতিয়ালৈকে আমি লাইট ৰিয়েকশ্যন কেনেকৈ হয় এতিয়ালৈকে পঢ়া নাই আমি লাইট ৰিয়েকশ্যন যে হ'ব লাগিব লাইট ৰিয়েকশ্যন হ'বলৈ যে এই লাইট হাৰ্ভেষ্টিং কমপ্লেক্সবিলাক কিয় ইম্পৰ্টেণ্ট আৰু এই পিগমেণ্টছবিলাক কেনেকৈনো এৰেঞ্জ হৈ থাকে থাইলাকয়েড মেমব্ৰেইনত সেইটো কথাহে বুজিলোঁ আমি আজি মেইনলি বুজিলোঁ লাইট হাৰ্ভেষ্টিং কমপ্লেক্সৰ কথা লাইট হাৰ্ভেষ্টিং কমপ্লেক্সবিলাকৰ কথা লাইট হাৰ্ভেষ্টিং কমপ্লেক্সবিলাক কিহত এৰেঞ্জ হৈ থাকে দুটা ফটো চিষ্টেমত এৰেঞ্জ হৈ থাকে ফটো চিষ্টেম দুটা কি কি ফটো চিষ্টেম ওৱান আৰু ফটো চিষ্টেম টু ফটো চিষ্টেম ওৱানত যোনবিলাক ক্লৰ'ফিল মলিকিউল থাকে সেই ক্লৰ'ফিল মলিকিউলবিলাক কি কি থাকিব ক্লৰ'ফিল বি কেৰটিনোজেন্ট'ফিল আৰু ক্লৰ'ফিল এ মলিকিউল থাকিব কিন্তু ক্লৰ'ফিল এ মলিকিউলটো এক্সাইট হয় কোনটো ৱেভলেংথত পিগমেণ্ট চিষ্টেম ওৱানত পি 700 পিগমেণ্ট চিষ্টেম টুটো গোটেই ক্লৰ'ফিল মলিকিউলবিলাক বা ফটোচিনথেটিক পিগমেণ্টবিলাক একেই থাকিব কিন্তু তাৰ যোনটো ৰিয়েকশ্যন চেণ্টাৰত যোনটো ক্লৰ'ফিল এ মলিকিউল আছে সি কোনটো এক্সাইট হ'ব কোনটো ৱেভলেংথত পি 680 তো এইবিলাক কথাহে আজি আমি পঢ়িলোঁ আমি নেক্সট এয়া মানে কি কৰি আছোঁ আমি আমি বেছটো বনাই আছোঁ যাতে আমি লাইট ৰিয়েকশ্যনটো যি নেক্সট ক্লাছত আমি পঢ়িম লাইট ৰিয়েকশ্যনটো সেইটো আমাৰ কাৰণে দিগদাৰ নহয় একদম ধুনীয়াকৈ আমি বুজি পাম ইজিলি তো আজি ক্লাছটো আমি ইমানতে এণ্ড কৰোঁ মিট ইউ ইন দ্য নেক্সট ক্লাছ থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ'